হেল্ল' এভৰিওৱান, আজি বিশেষ ভিডিঅ'টো মানে এনেকৈ কিবা হোৱা নাই, হ'লেও লাইব্ৰেৰী যাওঁ ৰাতিপুৱা, সেইকাৰণে বুক চুকো একো লোৱা নাই, সেইকাৰণে অলপ যাওঁ, যদি বুকো আনিব পাৰোঁ বুক ল'ব যাওঁ। সেইকাৰণে মই ইয়াৰ আগৰ ভিডিঅ'ত কৈছিলোঁ যদি লাইব্ৰেৰীটো দেখাব পাৰোঁ ভিতৰৰ পিনে দেখাম বুলি, এতিয়ালৈ মই ছাৰকো কল নকৰিলোঁ দেখাব দিবনে নিদিব, যদি দিয়ে দেখাম চাই থাকক। মাস্ক পিন্ধি ল'লোঁ, মাস্ক নহ'লে ঘুমাব নিদিয়ে, পালোগে এইটো আহি পেলাই মেছ দিবা মানে নতুন আইডিৰ কাৰণে ওপৰত উঠি ছাৰক উঠিব কৈছে, সেইকাৰণে ওপৰলৈ গৈ আছোঁ। This is civil engineer. Okay, book lage. কাঠ বলালো, ইউরোপিয়া থ্যাংক ইউ। ফাইনালি বুক ললো, সো ভালকে দেখাব নালো, ভয় লাগিছিল, চালক উঠা নাছিল, সেইকাৰণে ভিডিঅ'টো ইমানতে তোলো আৰু, বাই বাই।